আজি চকলেট কেকৰ ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ, য'ত মই কণীৰ ব্যৱহাৰ কৰা নাই আৰু মোৰ ওচৰততো অ'ভেনো নাই। গেছতে চচপেনত ইমান ধুনীয়া ছফ্ট স্পঞ্জি আৰু একদম মইষ্ট কেক বনাইছোঁ। আহকচোন ৰেচিপিটো চাই লওঁ পটককৈ। কেকটো ইমানেই সহজ, আপোনালোকে একদম সহজতে ঘৰতে বনাব পাৰিব। মই গোটেই ষ্টেপ বাই ষ্টেপ দেখাই দিছোঁ, আপোনালোকে ভিডিঅ'টি চাই যাওক, ঠিক আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মোৰ চেনেলত হয়তো এইটো প্ৰথম চকলেট কেকৰ ৰেচিপি। চকলেট কেক মই বনাওঁ, কিন্তু কোনোদিন ৰেচিপি আপলোড দিম বুলি ভবা নাছিলোঁ, বাট আজি এইটো মই দি দিলোঁ। গতিকে পোনপ্ৰথমতে ইয়াতে মই ল'লোঁ একাপ চেনি। চেনিৰ পৰিমাণ আপোনালোকে কম বেছি কৰি ল'ব পাৰে আপোনালোকৰ সোৱাদ অনুযায়ী। তাৰপাছত ইয়াতে লৈছোঁ একাপ দৈ আৰু 1/4 কাপ ঘি, যোনটো মই গলাই লৈছোঁ। তাৰপাছত এনেকৈ হেণ্ড বিটাৰেৰে মই গোটেইখিনি মিক্স কৰিছোঁ। যদি আপোনালোকৰ ওচৰত হেণ্ড বিটাৰ নাই, নৰ্মেলি হাতৰ যোনটো হেণ্ড হুইস্কাৰ থাকে যে, সেইটোৰে মিক্স কৰিলেও হ'ব। তাৰপাছত ইয়াতে দিলোঁ 1/4 কাপ গাখীৰ দি আকৌ ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। মিক্স কৰি হোৱাৰ পাছত এতিয়া এইখিনি ছাইডত থলোঁ। থৈ উঠি যোনটো আমাৰ পেনত মই কেকটো বনাম, সেইটোত এখন বাটাৰ পেপাৰ দি পেলাই এনেকৈ ওপৰত তেলেৰে ধুনীয়াকৈ গ্ৰিজ কৰি দিছোঁ। গ্ৰিজ কৰি এইটো আঁতৰ কৰি থলোঁ। থৈ উঠি প্ৰথমতে এতিয়া মোৰ যোনটো অ'ভেনৰ ছেটআপ, মানে অ'ভেনৰ ছাবষ্টিটিউট, সেইটো মই ৰেডি কৰি লৈছোঁ। এইখিনি নিমখ মই বাৰ বাৰ বেকিঙত ব্যৱহাৰ কৰোঁ, ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পিছত আকৌ বটলত ভৰাই থওঁ। তো মোৰ অ'ভেনৰ ছেটআপটো মই ৰেডি কৰি ল'লোঁ। তাৰপাছত এতিয়া ইয়াতে দিছোঁ 1.5 কাপ ময়দা আৰু 3/4 কাপ দিছোঁ কোকো পাউডাৰ। আৰু ভাল চকলেটি ফ্লেভাৰ আনিবৰ কাৰণে ইয়াতে সৰু যে কফিৰ পেকেট পায়, সেয়া 1 পেকেট দি দিছোঁ। বেকিং পাউডাৰ 1 টিস্পুন আৰু 1/2 টিস্পুন দিছোঁ বেকিং চ'ডা। তাৰপাছত এইখিনি ধুনীয়াকৈ চালি লৈছোঁ। চালি লৈ ইয়াতে যোনখিনি ওপৰত আছিলে সেইখিনি মই স্পেচুলা পাতেৰে ধুনীয়াকৈ পিহি সেইখিনিও তাতে দি দিলোঁ। দিয়াৰ পাছত আপোনালোকে কফিটো যদি দিব মন নকৰে ন, নিদিলেও কথা নাই, নিদিয়াকৈও ভাল লাগে, কিন্তু মোৰ ওচৰত কফি আছিলে, গতিকে মই সেইটো দি দিছোঁ। তাৰপাছত এইখিনি এতিয়া ধুনীয়াকৈ কাট এণ্ড ফ'ল্ড মেথডত মিক্স কৰিম। বেছি ঘনাই মিক্স কৰিব নালাগে, অভাৰ মিক্স কৰিব নালাগে। এতিয়া এইখিনি ধুনীয়াকৈ মোৰ মিক্স কৰা হৈ গ'ল। মই ইয়াত আৰু এক্সট্ৰা কোনো ধৰণৰ পানী গাখীৰ একো ব্যৱহাৰ কৰা নাই, বেটাৰটো এনেকুৱা গোটাকৈ ৰাখিছোঁ। তাৰপাছত গোটেইখিনি মই পেনটোত ট্ৰান্সফাৰ কৰি লৈছোঁ। লৈ এতিয়া অকণমান স্পেচুলা বাটেৰে মানে ইভেন কৰি দিম। তাৰপাছত এইটো মই এয়াৰ বাবলকেইটা আঁতৰ হ'বৰ কাৰণে টেপ কৰি দিম 3-4 বাৰমান। বাছ, এতিয়া মোৰ কেকটো বেক হ'বলৈ ৰেডি হৈ গৈছে। আৰু এইফালে মোৰ অ'ভেনৰ ছেটআপটো পূৰা গৰম হৈ গৈছে, মানে চচপেনটো। তো এতিয়া কেকটো মই তাতে ৰাখিলোঁ। ৰাখি ঢাকনিখন মাৰি দিলোঁ। মাৰি দি উঠি ফুটাটো মাৰি থোৱা আটাৰে ছিল কৰি দিছোঁ, যাতে অকণমানো হাৱা বাহিৰলৈ ওলাই নাযায়। অ'ভেন নোহোৱাকৈও বহুত ধুনীয়া কেক ঘৰতে বনাব পাৰি। আপোনালোকে মাত্ৰ যোনটো বাচনত বনাব সেইটো ভালকৈ প্ৰিহিট কৰি ল'ব লাগে। এয়া কেকটো মই পূৰাপূৰি 40-45 মিনিটত মই চেক কৰিছিলোঁ। ধুনীয়াকৈ টুথপিকডাল চাফা আহিছে, তাৰমানে মোৰ কেকটো ৰেডি হৈ গৈছে। এতিয়া অকণমান সময়ো পলম নকৰাকৈ মই এইটো গেছৰ পৰা নমাই থৈ দিম, কাৰণ গেছত যদি ৰাখি থৈ দিওঁ বস্তুটো টান হৈ যাব। কেক বনালে দুটা বস্তুৱে খুব ইম্পৰ্টেণ্ট, এটা হৈছে পাৰফেক্ট মেজাৰমেণ্ট আৰু যোনটো বাচনত বনাব সেইটো প্ৰপাৰ গৰম হোৱাটো। ইয়াতে দেখিবলৈ পাইছে মই কেকটো অলপ সময় ঠাণ্ডা হ'বলৈ থৈ দিলোঁ, ঢাকি থৈ দিছিলোঁ, তেতিয়া মানে ওপৰ খণ্ডটো কৰকৰীয়া হৈ নাযায়। এতিয়া মই উলিয়াই ল'ম কেকটো ধুনীয়াকৈ। সৰু প্লেটখনতে উলিয়াইছোঁ, পাছত মই ডাঙৰ এখন লৈ ল'ম। তো ইয়াতে মই কেকটো ধুনীয়াকৈ ওলাইছে, কাৰণ তলত বাটাৰ পেপাৰ দিছিলোঁ, একো কষ্টই হোৱা নাই, ডাইৰেক্ট ওলাই আহিছে। চাবচোন কেকটো কি ধুনীয়া জালৰ নিচিনা হৈছে, একদম মানে ছফ্ট স্পঞ্জি আৰু মইষ্ট, মই কৈছিলোঁ ন আৰম্ভণিতে। এতিয়া মই ডাঙৰ প্লেটখন লৈ লৈছোঁ আৰু কেকটো এতিয়া মই ধুনীয়াকৈ পিচ কৰিম। কাটাৰ আগতে মই এনেকৈ মাৰ্ক কৰি লৈছোঁ, কাৰণ আজি মই স্কুৱেৰ টিনত বনাইছিলোঁ ন, গতিকে বেয়াকৈ কাটাতকৈ ভাবিলোঁ এনেকৈ চিন দি লওঁ। কেকটো খুব মৰম লগা হৈছে আৰু লগতে খাবলৈও বহুত টেষ্টি হৈছিলে। ইয়াতে দেখিছে মই ধুনীয়াকৈ মাৰ্ক কৰি ল'লোঁ আৰু এতিয়া কাটিছোঁ। মই প্ৰথমতে আপোনালোকক এপিচ কাটিয়ে দেখাম, কাৰণ এইটো কেক আজি মই এঠাইলৈ লৈ যাম। গতিকে এই পিচটো আপোনালোকে চাওকচোন, ভিতৰখনো কি ধুনীয়া হৈছে, একদম কোমল, মুখত দিলেই পমি যায় কেকটো। ঠাণ্ডা হোৱাৰ পাছতো কেকটো এনেকুৱাই কোমল হৈ আছিলে, খাবলৈ বহুত টেষ্টি হৈছে। মই এতিয়া কেকটো গোটেইখিনি কাটিলোঁ, কাটি আপোনালোকক আৰু এটা পিচ উলিয়াই পেলাই দেখাই আছোঁ। গোটেই ধুনীয়াকৈ ফুলিছে আৰু ইমান কোমল হৈছে, এনেকৈ দবাই দিলে আকৌ নিজৰ শ্বেপটোলৈ আহি যায়। গতিকে কেকৰ ভিডিঅ'টি কেনেকুৱা লাগিল বাৰু আজি, আপোনালোকে ৰেচিপিটো ট্ৰাই কৰিবচোন দেই। এতিয়া মই কেকখিনি পেকিং কৰিলোঁ,
তো পেকিং করে এটা মই জলকে লৈ যাম তার লগে রেডি করে ললু ভিডিওটি আজি ইমানে আছিল কেনুকা পালে লাইক কমেন্ট আর শেয়ার করে দিব লগতে চ্যানেলটো সাবস্ক্রাইব করে দিব ধন্যবাদ।